মোৰ আজি এই ভিডিঅ'টোত জুবিন গাৰ্গলে মুকলি মুৰিয়াকৈ এটা মই প্ৰশ্ন কৰিব বিচাৰিছোঁ দেই, ঠিক আছে। মই জুবিন গাৰ্গক মোৰ এই ভিডিঅ'টোৰ যোগেদি মুকলি মুৰিয়াকৈ এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ। এই যেন আপোনালোকে সকলোৱেতো জ্ঞাত এতিয়া অসমবাসী ৰাইজ লাগি আছে কিহৰ কাৰণে, ঠিক আছে, তো জোনমণি ৰাভাই ন্যায় পাবৰ কাৰণে লাগি আছে, ঠিক আছে। তো মই ক'ব বিচাৰিছোঁ, মই মোৰ চেনেলৰ মাধ্যমৰ যোগেদি মই স্পষ্টকৈ অপেনকৈ মুকলিমূৰীয়াকৈ ক'ব বিচাৰিছোঁ জুবিন গাৰ্গ ডাঙৰীয়াক, ঠিক আছে। জুবিন গাৰ্গ মই ডাঙৰীয়াক মুকলিভাৱে মই এটা প্ৰশ্ন কৰিছোঁ। জুবিন গাৰ্গ ডাঙৰীয়া, ঠিক আছে, আপুনি যেন কৈ থাকে যেন মই নিজৰ মোৰ ষ্টাইলত মোৰ নিজৰ গানৰ যোগেদি ঠিকে মই প্ৰতিবাদ কৰোঁ বুলি, ঠিক আছে। তো আপুনি জোনমণি ৰাভাৰ ক্ষেত্ৰত কিয় মাত মতা নাই, আৰু লগতে কিয় আপুনি আপোনাৰ গানেদি আপুনি কিয় প্ৰতিবাদ কৰা নাই? আপুনিতো কৈ থাকে মোৰ গান গাই মই প্ৰতিবাদ কৰোঁ বুলি, কিন্তু জোনমণি ৰাভাৰ ক্ষেত্ৰত কিয় এইটো দেখা পোৱা নাই? তো আমিতো সকলোৱে জুবিন গাৰ্গক মত বিশেষকৈ আনৰ কথা কোৱা নাবা, কিন্তু মই জুবিন গাৰ্গক মই ভগৱান মানুহ, ঠিক আছে, জুবিন গাৰ্গক মই ভগৱান মানুহ জুবিন গাৰ্গক। তো সেইটো কাৰণে মোৰ বহুত বেয়া লাগিছে কাৰণে মই এই ভিডিঅ'টো জুবিন গাৰ্গলৈ এইটো মই মুকলিমূৰীয়াকৈ মই প্ৰশ্ন কৰিছোঁ। আপুনিতো কৈ থাকে মঞ্চত উঠিলে দেখোন আপুনি দম্ভালি মাৰি মাৰি কিছুমান ভাষণ দিয়ে, মানে আপুনি কালো ভয় নকৰে। আপুনি কয় দেখোন মই ঘেণ্টা কাকো খাতি নকৰোঁ বুলি কয় আপুনি, এইটো ডাইৰেক্ট মুকলিমূৰীয়াকৈ দেই, আৰু আপোনালোকে জানেই, ঠিক আছে, মই যি কওঁ পৰা স্পষ্টবাদী দেই, ঠিক আছে, মই কালকো ভয় নকৰোঁ, যি কওঁ স্পষ্টবাদী, মই ডাইৰেক্ট কওঁ। মই এই ভিডিঅ'টো ডাইৰেক্টলি মই জুবিন গাৰ্গ ডাঙৰীয়া বনাইছোঁ জুবিন গাৰ্গলৈ, ঠিক আছে। মই সুধিব বিচাৰিছোঁ আৰু আপুনি এইটো ৰিপ্লাইটো দিব বুলি মই আশা কৰিছোঁ। আপুনি যেন, ঠিক আছে, অসমৰ কাৰণে আপুনি ভগৱান, মই ভগৱান মানুহ, ঠিক আছে, আনে কি মানে কি নেমানে নাজানো, মই কিন্তু ভগৱান মানুহ। তো ভগৱান মনা মানুহ এজনে আজি জোনমণি ৰাভাৰ ক্ষেত্ৰত এখাও মাত দিয়া দেখা নাই? আপুনিতো অন্ততঃ ক'ব পাৰে ন, বোলে জোনমণি ৰাভাৰ যোনটো কাণ্ডটো সেইটোৰ মানে কি কয় ৰহস্য উদঘাটন হ'ব লাগে, আৰু আচলতে কি এইটো ওলাব লাগে, এইটো তদন্ত কৰি আপুনিতো দুআষাৰ ক'ব পাৰে, কিন্তু কোৱা নাই, এইটো কিহৰ কাৰণে এইটো বুজি পোৱা নাই? জুবিন দাটো আপুনিতো ৰাইজৰ মানুহ নহয় জানো? আপুনি ৰাইজ, আপুনিতো কৈ থাকে মই কোনো পলিটিক্স নকৰোঁ, আপুনি গানো গাইছে এই পলিটিক্স নকৰিবা বন্ধু, এই দুবেলা দুমুঠি খুটি খুটি খাওঁ, পলিটিক্স নকৰিবা বন্ধু, এই জাতিৰ মাটিৰ গান গুণগুণাওঁ, পলিটিক্স নকৰিবা বন্ধু, আপুনি গাইছে, ঠিক আছে, আপুনি গাইছে, ঠিক আছে, মই আকৌ গাইছোঁ দেই, এই পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু, দুবেলা দুমুঠি খুটি খুটি খাওঁ, পলিটিক্স নকৰিবা বন্ধুৰ, এই জাতিৰ মাটিৰ গান গুণগুণাওঁ, পলিটিক্স নকৰিবা বন্ধু, ঠিক আছে, এই গানটো আপুনি গাইছে, ঠিক, আপুনি মানে বিপৰীতটো বুজালে নেকি সেই গানটো গাই? মই জুবিন দাক আৰু ক'ব বিচাৰিছোঁ, জুবিন দা আপুনি এইটো বিপৰীতটো বুজালে নেকি এই গানটো গাই? এই গানৰ মাধ্যমেদি আপুনি বিপৰীত অৰ্থটো বুজালে নেকি বাৰু? হা, মইতোতো আপোনাক তেনেকুৱা বুলি নাভাবোঁ জুবিন দা, আপুনি অন্ততঃ জোনমণি ৰাভাই ন্যায় পোৱাৰ ক্ষেত্ৰত আপুনি মাত মাতিব পাৰে, ঠিক আছে। অঁ হয়, মানি লৈছোঁ এইটো ব্যক্তিগত কথা যেন মাত মাতোঁ নেমাতোঁ, এইটো ব্যক্তিগত কথা, কিন্তু আপুনি ছ'চিয়েলিষ্ট নহয় জানো? আপুনি ছ'চিয়েলিষ্ট, আমি ৰাইজৰ মানুহ নহয় জানো? ৰাইজৰ এজন মানুহে যদি, ঠিক আছে, ৰাইজৰ হকে মাত নেমাতে কোনে মাতিব? আপুনিতো ৰাইজৰ মানুহ নহয় জানো? যদি মোৰ ভুল হোৱা নাই, ঠিক আছে জুবিন দা, যদি মোৰ ভুল হোৱা নাই, ঠিক আছে, মইতো ভাবোঁ আপুনি ৰাইজৰ মানুহ বুলি, কিন্তু জোনমণি ৰাভাৰ ওপৰত আপুনি এখাও মাত নিমিলে, এখাও মাত মতা নাই, এই ৰহস্যটো কি বুজি পোৱা নাই? ৰহস্যটো বুজি পোৱা নাই? মই সেইকাৰণে মুকলিমূৰীয়াকৈ মই সুধিব বিচাৰিছোঁ, আপোনালোকে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব দেই, যাতে জুবিন দাই মোৰ এই ভিডিঅ'টো দেখিব পায়। মই জুবিন দা অনুৰাগী হিচাপে মই এইটো মুকলিমূৰীয়াকৈ প্ৰশ্ন কৰিছোঁ, জুবিন দা আপুনি জোনমণি ৰাভাক জোনমণি ৰাভাই ন্যায় পোৱাৰ ক্ষেত্ৰত কিয় আজিলৈকে নিমাত হৈ আছে? বুজি পোৱা নাই, কিয় নিমাত হৈ আছে? এমাহ হ'ল, দুমাহ হ'ল, তিনিমাহ হ'ল, ঠিক আছে, 90 দিন, 365 দিনত 1 বছৰ হয়, ঠিক আছে, তো এতিয়া 1 বছৰ হ'বলৈ হৈছেহি, চিন্তা কৰক, 1 বছৰ হ'বলৈ বেছি দিন নাথাকে, কিন্তু কাৰো দৃষ্টিগোচৰ হোৱা নাই, কাৰো দৃষ্টিগোচৰ হোৱা নাই। তো শিল্পী সমাজকো মই লগতে জুবিন দাৰ লগতে গোটেই শিল্পী সমাজক মই এইটো প্ৰশ্ন কৰিছোঁ, ঠিক আছে, গোটেই শিল্পী সমাজক মই প্ৰশ্ন কৰিছোঁ, আপোনালোকে কিছুমান প্ৰতিবাদ কৰে দেই, প্ৰতিবাদ কৰে, আৰু মহেন্দ্ৰ হাজৰিকাও কিছুমান গান গাই প্ৰতিবাদ কৰে, ঠিক আছে, কিন্তু জোনমণি ৰাভাৰ ক্ষেত্ৰত তেনেকুৱা একো দেখি পোৱা নাই শিল্পী সমাজক,
ঠিক আছে, মই সেইটো কাৰণে মুকলিমূৰীয়াকৈ প্ৰশ্ন কৰি আছোঁ, মুকলিমূৰীয়াকৈ মইতো যি কওঁ স্পষ্ট কওঁ, ঠিক আছে, মই স্পষ্টকৈ মইতো মুকলিমূৰীয়াকৈ প্ৰশ্ন কৰিছোঁ শিল্পী সমাজক আৰু লগতে বিশেষকৈ জুবিন দাক, ঠিক আছে। জুবিন দাইটো মানে কৈয়ে থাকে, পলিটিক্স নকৰিবা বন্ধু, দুবেলা দুমুঠি খুটি খুটি খাওঁ, পলিটিক্স নকৰিবা বন্ধু, এই জাতিৰ মাটিৰ গান গুণগুণাওঁ, পলিটিক্স নকৰিবা বন্ধু। কিন্তু সেই গানটো শুনিবলৈহে ভাল চাগে, তাৰ অৰ্থটো চাগে বিপৰীতে। সঁচা কথা কৈছোঁ, গানটো মানে শুনিবলৈ ভাল কিন্তু বিপৰীত, তাৰমানে এইটোৱে বুজিব লাগিব ন, কাৰণ কেলৈ আমি মই উঠি অহা যুৱ প্ৰজন্মই জুবিন দাক ভগৱান মানে, কিন্তু সেই ভগৱানজনে, ঠিক আছে, সেই ভগৱানজনে আজি জোনমণি ৰাভাই ন্যায় পোৱাৰ ক্ষেত্ৰত এখাও মাত দিয়া নাই। কিন্তু মই এইটো বিশেষকৈ মই ব্যক্তিগত হিচাপে এইটো মই বহুত দুখ পাইছোঁ, ঠিক আছে। মই কৈছোঁ নহয় আনক ভাল নেপালোঁ মই, কিন্তু জুবিন গাৰ্গক মই সদায় বৰ ভাল পাওঁ মই, আৰু সেইটো কাৰণে মই ভাল পাওঁ কাৰণে মই জুবিন দাক এইটো ক'ব বিচাৰিছোঁ মুকলিমূৰীয়াকৈ, ঠিক আছে। তো আপুনি এইটো জোনমণি ৰাভাৰ ওপৰত মাত মাতিব লাগিছিলে, প্ৰত্যেকটো ক্ষেত্ৰতে আপুনি মাত মাতে দেখোন, আপুনি কাৰো ভয় নকৰোঁ বুলি কয়, ঘেণ্টা আপোনাৰ ডাইলগ এইটো, মই ঘেণ্টা কাৰো খাতি নকৰোঁ, ঘেণ্টা বুলি কয়, ঘেণ্টা কাৰো খাতি নকৰোঁ, এতিয়া আপুনি চাগে অৰ্থটো খাতি কৰাই বুজাই দিছেগৈ দেখোন, ঠিক আছে। তো আপোনালোক যদি ইমান জনা শুনা মানুহ, ইমান ডাঙৰ মানুহ হৈও যদি আপোনালোকে এনেকুৱা ক্ষেত্ৰত যদি মাত নেপাতে কোনে মাতিব বা, চিন্তা কৰকচোন বা, এজনী আৰক্ষী বিষয়া মৃত্যু হৈ গ'ল, ঠিক আছে, ৰহস্যজনক মৃত্যু, আজি সেই মৃত্যু একো ৰহস্য উদঘাটন হোৱা নাই, ঠিক আছে। চৰকাৰী পক্ষ মানুহটো জোনমণি ৰাভা মাতৃ ওচৰটো থিয় নিদিলেগৈ, ঠিক আছে, আপোনালোক সমাজৰ মানুহ, ছ'চিয়েলিষ্ট মানুহ, ঠিক আছে, আপোনালোক সমাজৰ মানুহ হৈও, ঠিক আছে, আপোনালোক সমাজৰ কাৰণে কাম কৰে, কিন্তু সমাজৰ মানুহ হৈও আপুনি জোনমণি ৰাভা আগতটো থিয় নিদিলে বা সেইটো আপোনাৰ কি কয় বিপদ আপদ কথা আছে, কিন্তু হ'লেও মাত এষাৰটো দিব পাৰে, মেডিয়াৰ সন্মুখততো দুই এষাৰ জোনমণি ৰাভা পৰিয়ালটোৰ বিষয়ে, জোনমণি ৰাভাৰ বিষয়ে দুই এষাৰমানটো ক'ব পাৰে, কিন্তু কিয় নক'লে কিন্তু সেইটো বুজি নেপালোঁ। আপুনি নিজে কৈ থাকে পলিটিক্স নকৰিবলৈ, ঠিক আছে, তাৰ অৰ্থটো সেইটোৱে নেকি, নে পলিটিক্স কৰক বুলি বুজাই থাকে নেকি, মই এইটো ক'ব বিচৰা নাই জুবিন দা, মই কিন্তু এইটো ক'ব বিচৰা নাই, এইটো ব্যক্তিগত কথা বাৰু, কোনোবাই কিবা মাত মতা নমতা কথা, কিন্তু আপুনি আকৌ ৰাইজৰ মানুহ নহয় জানো, ৰাইজৰ মানুহ এজনেতো ৰাইজৰ কাৰণে মাত মাতিবই লাগিব। তো মই সেইটো কাৰণে এই ভিডিঅ'টো আপোনালৈ আগবঢ়ালোঁ, ঠিক আছে। তো আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে জুবিন দাই মোৰ এই ভিডিঅ'টো দেখিব পাৰে, জুবিন দাৰ লগতে আৰু শিল্পী সমাজেও এই বস্তুটো দেখিব পাৰে, ঠিক আছে। এতিয়া যোনটো প্ৰতিবাদ হৈ আছে দেই, নাজানো বাৰু ইমান আমি এইবিলাক কথা, কিন্তু ইমানো নজনা নহয়, ঠিক আছে। এতিয়া যোনটো মানে ছ'চিয়েল মিডিয়াত মানে বিতৰ্ক সৃষ্টি হৈ আছে, যিহেতু যতীন বৰা যোনখন ৰাঘৱ, ৰাঘৱ চিনেমা বয়কট কৰক, ৰাঘৱ চাব নালাগে, আমুক তামুক পূৰা এইটো বিতৰ্ক চলি আছে, কিন্তু মই সেইবিলাক ক্ষেত্ৰত কিন্তু মাত মতা নাই, মাত মাতিছোঁ। অসমৰ চিনেমা এখন আহিছে, ঠিক আছে, অসমৰ চিনেমা ইণ্ডাষ্ট্ৰিটো মানে নাম উঠি আছে আৰু অসমৰ কাৰণে গৌৰৱ, কিন্তু এইটো বাৰু মই তাত বিৰোধিতা নকওঁ, এইটো চাব লাগে বুলিয়ে ক'ম, কাৰণ কেলে অসমত অসমীয়া ইণ্ডাষ্ট্ৰিটোতো উঠি আহিছে, এইটো উঠি আহিব দিব লাগে, কিন্তু চিনেমাৰ লগত সেইবোৰ মানে পলিটিক্স ইয়াত নাই বাৰু, ঠিক আছে। তো মই এইটোত এইটোত মই একমত, কিন্তু মই যদি মই চিনেমা চাবলৈ ক'ম, কিন্তু আজি জুবিন দাই, মই আনৰ কথা নকওঁ, ঠিক আছে, জুবিন দাই অন্তত জোনমণি ৰাভাৰ ওপৰত দুআষাৰমান ক'ব লাগিছিলে, জোনমণি ৰাভাই ন্যায় পোৱাৰ ক্ষেত্ৰত ক'ব লাগিছিলে, কিন্তু জুবিন দাই এইটো কিয় নক'লে কিন্তু এইটো মই বুজি নাপালোঁ, ঠিক আছে। মুকলিমূৰীয়াকৈ এইটো মই প্ৰশ্ন কৰিলোঁ জুবিন দাক, জুবিন দাক আপোনালোকে এইটো শ্বেয়াৰ কৰিব ভিডিঅ'টো, জুবিন দাই যাতে দেখিব পাৰে, ঠিক আছে, ঠিক আছে, হ'ব দিয়ক। আজি মোৰ ভিডিঅ'টো মানে উদ্দেশ্য আছিল জুবিন দাক এইটো মোৰ মুকলিমূৰীয়াকৈ এটা প্ৰশ্ন, আপুনি জোনমণি ৰাভাৰ ওপৰত কিয় মাত মতা নাই ন্যায় পোৱাৰ ক্ষেত্ৰত, মোৰ আজি ভিডিঅ'টো ইমানেই আছিল, ঠিক আছে, মুকলিমূৰীয়াকৈ ক'লোঁ, আপোনালোকে শ্বেয়াৰ কৰি দিয়ক যাতে চবেই দেখিব পাৰে, আৰু লগতে যদি মোৰ এই ভিডিঅ'টো কোনোবাই চাই আছে, চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব, আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব। জয় অসম।